মই রেডি কলকাতা মিটিংৰ কাৰণে মোৰ লগত আছে কৌশিক শর্মা যিয়ে মোক পাটন বজাৰ ষ্টেচনত থৈ আহিব এতিয়া বাজিল 11:30 ট্ৰেইন আছে 12:30 ওকে হেপি জাৰ্নি ওকে তো ইমানখিনি ৰাতি কৌশিকক ইমানখিনি আহালৈকে ধন্যবাদ জনাইছোঁ আব্দুল দা আহি গল গতিকে আমি ষ্টেচন আহি লগ পালো আব্দুল আৰু টোপনি আহিবনে নাই আৰু এইখন হল মোৰ ট্ৰেইনৰ খেতেলি আজিলৈকে 3 ঘণ্টালে মাথা চাষ্টা একদম নষ্ট মানে অজন্তা পাৰ্টি চিএলডা ষ্টেচনৰ পৰা নামি অহাৰ ওপৰত চব আই ডিভিজন ধৰ্মা ডিভিজন চব আছে ইয়াতে ইয়াত আমি আছোঁ এখন ডাঙৰ ষ্টেডিয়ামত এতিয়া আমাৰ প্ৰথম দিনৰ প্ৰথম চাইকেল মিটিং শেষ হ'ল এতিয়া আমাক চবকে মানে ক্ৰিকেট খেলিব দিব গতিকে ময়ো পাৰ্টিচিপেট কৰিম উইকেট কিপাৰ গতিকে চাওঁচোন কেনেকুৱা ক্ৰিকেট ক'ত ক্ৰিকেট বলক মাক কবি মই পুৰস্কাৰ পাওঁ বুলি ক্ৰিকেট খেলিম না আমাৰ ইয়াতে আমি 4টা ডিভিজন আছোঁ 4টা ডিভিজন 4টা টীম বনাইছে বোলে বেটিং চলি আছে বহুত ক্রাইসিস চলি আছে বেটিংত জিলিয়ন বহুত আগত ডিস্ট্রিক্ট লেভেল প্লেয়ার আছে বোলে যোনে বল কৰি আছে ইয়াতে এখন বহুত ডাঙৰ ষ্টেডিয়াম কিন্তু আমি ক্ৰিকেট খেলিলোঁ ইয়াতে It's overwhelming for us to have 200 people of the entire East Zone of all. Sir, can you tell me? Sir. Sir, Manipur. Okay, I am so sorry. Can you tell me? Can you tell me? ইয়াৰে ষ্টেডিয়ামত মানে এখন বহুত ডাঙৰ মেটছ হৈ আছিলে ফুটবল মেটছ আৰু মোৰ কিবা এটা বস্তু মানে ভিতৰত ৰৈ আহিছিলে মই কেনেকৈ সোমালোঁ কেনেকৈ ওলালোঁ চাওকচোন এবাৰ মই ওলোৱা সময়ৰ কাৰণে ইউজ কৰিছোঁ আইডেণ্টি হিচাপে টাইডাল টাই গতিকে প্ৰফেচনেল ড্ৰেছে আপোনাক কিদৰে সহায় কৰিব পাৰে এই টাইডালে প্ৰমাণ কৰি দিলে মানে এতিয়া মই আকৌ ওলাইছোঁ বাৰু লাষ্ট নাইট এট কলকাতা কুছ ভি কম নাই হোগা না তুমি না নিলেও কিছু না গুড মর্নিং কলকাতা আরে তুই হ্যাঙ্গি সোজা করো না আমি দেখি তোরা ফলের মার্কেটটা কোন দিকে কোনটা ফলের মার্কেট আগে আগে আমি মার্কেট
কলকাতার শিয়ালদা স্টেশনের বাহিরে বহুত ডাঙর হোলসেল ফলর মার্কেট এখন আছে। যদি আপনাদের কেতিয়াবা শিয়ালদা স্টেশন বা তেনেকে ফেলে যায় তাহলে তাত ফল মূল আপনাদের কিনব পারিব। আমার ডিএম স্যারের মানে কি যে বাংলা পড়ে যাব ফিট হয়ে ইয়াতে এটা আহি গেল আমার বাংলা বন্ধু শুভম বেঙ্গলী হয় বারো তা শুভম কোয়া ৰাতিপুৱা পাঁচটা বজাতে আমি ওলাই আহিছিলোঁ কাৰণ আমাৰ 6:30 ট্ৰেইন আছিলে আৰু তাৰ আগতে আমি ফল মূল বজাৰ কৰিবলগা আছিলে। মোৰ নাছিল বিশেষকৈ ছাৰৰ আছিলে মানে। এইবিধ ফলৰ নাম কোনোবাই যদি জানে মোক কমেণ্ট কৰি জনাবচোন। কলকাতাৰ শিয়ালদা ষ্টেচনৰ পৰা গুৱাহাটী, মইতো বাৰু আধাতে নামি যাম কাৰণ কালি আছে বিহু। ইয়াত ট্ৰেইনৰ ডাব্বা চেঞ্জ কৰি আছে, মানে কোচবিহাৰলৈকে চলিল ইলেক্ট্ৰিক ট্ৰেইন, ইয়াৰ পৰা চাগে এতিয়া এই ডিজেল নে কি এইটো সেইটো চলিব। এতিয়া ৰাতি 1:55 গ'ল, মানে মোৰ এচিত থকা ইমান অভ্যাস নাই গতিকে পূৰা চৰ্দি লাগি গৈছে আৰু কৈঠালকুছিত ট্ৰেইনখন ৰখিল কাৰণে মই কৈঠালকুছিত নামি দিলোঁ যিহেতুকে ইয়াৰ পৰা বেছি দূৰত নহয় মোৰ ঘৰ। এইখন ট্ৰেইন বৰপেটা ৰোডৰ পৰা ৰঙিয়া ৰঙৰ পৰা কামাখ্যা গুৱাহাটীত এনেই ষ্টপেজ আছিল কিন্তু ক্ৰছিঙৰ কাৰণে ইয়াত ৰখিল মানে কৈঠালকুছিত, গতিকে ইয়াতে নামি দিলোঁ। ইয়াত কোনো নাই যিহেতুকে জেগাটো ইমান বেছি, কৈঠালকুছি জেগাটো মানুহে কয় আৰু ইমান বেছি চিকিউৰ নহয় বুলি কয়। মই ষ্টেচন মাষ্টাৰৰ কথা পাতিবলৈ অকণ বাহিৰত বহিছোঁ, তাৰপিছত ভিতৰত যাম। এইটো ভিডিঅ'ত এইখিনি আছিলে, আকৌ এদিন নতুন ভিডিঅ'ত আপোনালোকক লগ পাম।